চ' নাওহি ডিছকাছ কৰিম ট্ৰেঞ্জিষ্টৰ ঠিক আছে ট্ৰেঞ্জিষ্টৰ কি হয় ইট ইজ এ চেমি কণ্ডাক্টৰ ডিভাইচ ইউজ টু এমপ্লিফাই অ'ৰ ছুইচ ইলেক্ট্ৰনিক চিগনেল এণ্ড ইলেক্ট্ৰিকেল পাৱাৰ ঠিক আছে এটা চিগনেলক ইয়াক এমপ্লিফাই কৰিবৰ কাৰণে বা এজ এ ছুইচ হিচাপে আমি ট্ৰেঞ্জিষ্টৰক ইউজ কৰোঁ ঠিক আছে ইয়াতে আমাৰ তিনিটা টাৰ্মিনেল থাকে ওৱান টু থ্ৰী ঠিক আছে তেওঁ টাৰ্মিনেলকেইটাক আমি এটাক কওঁ তোমাৰ কালেক্টৰ এটাক কওঁ বেচ এটা কওঁ এমিটাৰ ইণ্টিগ্ৰেটেড চাৰ্কিট এইবিলাকত আমি বহুত বেছি পৰিমাণৰ আমি কি কৰোঁ ট্ৰেঞ্জিষ্টৰ ইউজ কৰোঁ ঠিক আছে নেক্সট আমি টাইপ চাওঁ ট্ৰেঞ্জিষ্টৰ মেইনলি দুটা টাইপৰ এটাক কওঁ আমি বি জে টি এটা কওঁ আমি এফ ইটি বি জে টি মানে হৈ গ'ল তোমাৰ বাইপ'লাৰ জাংচন ট্ৰেঞ্জিষ্টৰ আৰু এফ ইটি মানে হৈ গ'ল আমাৰ ফিল্ড এফেক্ট ট্ৰেঞ্জিষ্টৰ ঠিক আছে এতিয়া ডিফাৰেঞ্চ কি হ'ল বাইপ'লাৰ জাংচন ট্ৰেঞ্জিষ্টৰ আৰু বাইপ'লাৰ ডিভাইচ ইনডি ইণ্ডিছ ট্ৰেঞ্জিষ্টৰ ডেৰ ইজ এ ফ্ল'প ব'থ মেজৰিটি এণ্ড মাইনৰিটি কেৰিয়াৰছ ঠিক আছে মেজৰিটি এণ্ড মাইনৰিটি চাৰ্জ কেৰিয়াৰ্ছ আমি কি জানো এটা হ'ল ইলেক্ট্ৰন এটা হ'ল হ'ল ঠিক আছে এটা পজিটিভ এটা নিগেটিভ ইলেক্ট্ৰন নিগেটিভ হোল পজিটিভ এই দুটা মেজৰিটি এণ্ড মাইনৰিটি দুইটা চাৰ্জ কেৰিয়াৰৰ ইয়াতে কি হয় আমাৰ ফ্ল' কৰে আৰু ফিল্ড এফেক্ট ট্ৰেঞ্জিষ্টাৰত কি হয় দেৰ আৰ ইউনিফলাৰ ডিভাইচ ঠিক আছে ইণ্ডিছ ট্ৰেঞ্জিষ্টৰ দেৰ আৰ অনলি মেজৰিটি চাৰ্জ কেৰিয়াৰছ ফ্ল' ইয়াতে যদি ইলেক্ট্ৰন যদি মেজৰিটিৰ কেৰিয়াৰ হয় তেনেহ'লে সিহঁত ফ্ল' কৰে যদি হ'ল মেজৰিটি কেৰিয়াৰ হয় সিহঁতহে ফ্ল' কৰে বাট বাইপ'লাৰ জাংচন ট্ৰেনিষ্টত কি হয় দুইটা এট এট দা চেইম টাইম দুইটা আমাৰ চাৰ্জ কেৰিয়াৰ আমাৰ কি হয় ফ্ল' হয় ঠিক আছে আৰু বি জে টি কি হয় তোমাৰ কাৰেণ্ট কণ্ট্ৰল ডিভাইচ হয় ঠিক আছে আৰু এফ ইটি কি হয় তোমাৰ ভল্টেজ কণ্ট্ৰল ঠিক আছে নেক্সট বি জে টিৰ যিকেইটা আমাৰ টাৰ্মিনেল থাকে সেইকেইটাক আমি কওঁ কালেক্টৰ বেচ এণ্ড এমিটাৰ ঠিক আছে আৰু এফিডেকেইটাক আমি কি কওঁ ড্ৰেইন গেইট এণ্ড চ'ৰ্চ ঠিক আছে নেক্সট আমি বিজেটি চাওঁ বাইপলাৰ জাংচন ট্ৰেইন ৰিষ্ট'ৰ ইয়াৰ মেইনলি দুটা থাকে ইয়াৰ দুটা টাইপৰ থাকে এটা হ'ল তোমাৰ এন পি এন এটা হ'ল পি এন পি ঠিক আছে এইটো আমাৰ ডায়গ্ৰামত দেখাইছোঁ এন পি এন মানে কি দুটা এন থাকে তাৰ মাজত এটা পি থাকে ঠিক আছে আৰু পি এন পিত থাকে দুটা পি আৰু তাৰ মাজত এটা এন থাকে ঠিক আছে এইটো হ'ল এন পি এন এইটো হ'ল পি এন পি ঠিক আছে ত' এইকেইটা হ'ল ইহঁতৰ চিম্বল ড্ৰেগা ঠিক আছে এতিয়া এই এন পি এনত চোৱা আমি কি দেখোঁ ইয়াতে কি থাকে বিজেটিত আমাৰ থাকে কালেক্টৰ বেচ এন এমিটাৰ ঠিক আছে এমিটাৰ কি হয় ইন দিছ ৰিজন অব দ্য ট্ৰেঞ্জিষ্টৰ হুইচ এমিটছ মেজৰিটি চাৰ্জ কেৰিয়াৰ্ছ ইন টু বেচ ৰিজন ঠিক আছে ইহঁতে মেজৰিটি চাৰ্জ কেৰিয়াৰবিলাকক বেচ ৰিজনৰ ফালে এমিট কৰে এতিয়া ডপিং কনচেনট্ৰেশ্যন মোৰ দেন বেচ এণ্ড কালেক্টৰ ইয়াৰে ডপিং কনচেনট্ৰেশ্যনটো বহুত বেছি হয় ঠিক আছে তেনেকৈ বেচটো কি হয় আমি দেখিছোঁ বেচটো অলৱেজ কি থাকে মিডল পাৰ্টত থাকে এইটো হৈ গ'ল মিডল পাৰ্ট আৰু ইয়াতে ডপিং লেভেলটো ইয়াৰ বহুত কম হয় বেচৰ ঠিক আছে নেক্সট আহি গ'ল কালেক্টৰ কালেক্টৰটো চবতকৈ ডাঙৰ হয় ফিজিকেলি কালেক্টৰ লেয়াৰটো চবতকৈ গ্ৰেটাৰ হয় লাৰ্জাৰ হয় ঠিক আছে এণ্ড ড'পিং কনচেনট্ৰেশ্যন অফ দ্য বেষ্ট ৰিজন ইজ লেছ দেন দ্য এমিটাৰ ৰিজন ঠিক আছে গ্ৰেটাৰ দেন বেচ এণ্ড লেছ দেন দ্য এমিটাৰ কালেক্টৰৰ যিটো ইয়াৰ আমি কম্পেৰিজন চাৰ্টটো চালে গম পাম যে এইটো যে এমিটাৰ বেচ এণ্ড কালেক্টৰৰ ড'পিং লেভেলটো চোৱা এমিটাৰ হৈ গ'ল হাইলি ডপ ঠিক আছে ইয়াতে আমি বহুত বেছি পৰিমাণে ডপিং কৰোঁ বেচত একদম লাইটলি কৰোঁ কালেক্টৰত মডাৰেটলি কৰোঁ ঠিক আছে এণ্ড থিকনেছ যদি চাওঁ কি হয় এ মিটাৰ ৱাইড হয় কালেক্টৰটো ইয়াতকৈ বেছি ডাঙৰ হয় ঠিক আছে আৰু বেচটো একদম সৰু হয় তো সেইকাৰণে থিকনেছ চবতকৈ বেছি আমাৰ কালেক্টৰৰ বেচ একদম সৰু এমিটাৰ ইয়াৰ মেডেলত থাকে ঠিক আছে ডপিং লেভেল এমিটাৰৰ চবতকৈ বেছি কালেক্টৰ তাতকৈ কম আৰু চবতকৈ বেছি কম হয় আমাৰ বেচৰ ঠিক আছে এইকেইটা ইম্পৰ্টেণ্ট হয় চ' এই যে আমি কৈ আছোঁ এন পি এন এন পি এন পি ট্ৰেঞ্জিষ্টৰ ত' আমি আইডেণ্টিফাই কেনেকৈ কৰিম ঠিক আছে ত' ইয়াতে আমি দেখিছোঁ এন পি এন এন পি এন পি ট্ৰেঞ্জিষ্টৰ আছে এইটো কালেক্টৰ বেচ এমিটাৰ কালেক্টৰ বেছ এমিটাৰ ঠিক আছে ত' ইয়াতে কি হ'ব এ টো এন এ টো পি এ টো এন ইয়াতে কি হ'ব এইটো পি এ টো এন এ টো পি ঠিক আছে ত' আমি অলৱেজ এটা কথা মনত ৰাখিম বেচ এমিটাৰ যিটো জাংচন থাকে আমাৰ বে' চেমিটাৰ অলৱেজ কিহত থাকিব ফৰৱাৰ্ডত থাকিব ঠিক আছে ত' যদি বে' চেমিটাৰ ফৰৱাৰ্ডত থাকিব হয় এইটো বেচ এইটো এমিটাৰ ডেট মিনছ এই দুটা আমাৰ কিহত থাকিব ফৰৱাৰ্ডত থাকিব আৰু ফৰৱাৰ্ডত থাকিলে আমাৰ কি হয় অলৱেজ পিৰ পৰা এনৰ ডাইৰেকশ্যনত কাৰেণ্ট ফ্ল' হয় ঠিক আছে ত' কথাটো এইটোৱেই কৈ আছোঁ যে আমাৰ বেচ আৰু এমিটাৰ কি হ'ব অলৱেজ ফৰৱাৰ্ডত থাকিব ঠিক আছে ত' ডেট মিনছ এইটো আমাৰ বেচ এন এমিটাৰ বে' চেমিটাৰ ফৰৱাৰ্ডত থাকিব হ'লে এইটো এন আছিলে এইটো পি আছিলে এইটো এন আছিলে ঠিক আছে বেচেমিটাৰ ফৰৱাৰ্ডত থাকিব লাগিলে আমি কি জানো অলৱেজ পিৰ পৰা এনৰ ডাইৰেকশ্যনত কাৰেণ্ট ফ্ল' হ'ব লাগিব সেইকাৰণে আমাৰ ইয়াতে এৰ'ডাল এনেকৈ আছে ঠিক আছে যেতিয়া আমি এনেকৈ এৰ'টো যেতিয়া আমি এনেকৈ এৰ'টো বি ৰ পৰা ইফালে দেখিম তেতিয়া আমি জানিম এইটো এন পি এন ঠিক আছে নেক্সট আমি পি এন পি চাওঁ এইটো হৈ গ'ল পি এ টু এন এ টু পি ঠিক আছে আমি কি জানো বে চেমিটাৰ ফৰৱাৰ্ড ইয়াতে বেচেমিটাৰ জাংচন কোনটো সেইটো ঠিক আছে বেচেমিটাৰ ফৰৱাৰ্ডত থাকিবলৈ হ'লে কাৰেণ্ট কেনি ফ্ল' হ'ব পিৰ পৰা এন'লে ত' সেইকাৰণে আমাৰ ইয়াতে ডাইৰেকশ্যনটো হৈ গ'ল এইটো ঠিক আছে দেখিলা ত' এইটোৱে হৈ গ'ল আমাৰ এন পি এন এন পি এন আৰু পি এন পি কেনেকৈ আমি ডিটাৰমাইন কৰিম ঠিক আছে চ' আমি এতিয়া ৱৰ্কিঙ অৱ বিজেটি চাম ঠিক আছে ত' ইয়াতে আমি কি কৰোঁ এই যিটো আমাৰ এমিটাৰ বেচ জাংচন আছে সেইটোক আমি ফৰৱাৰ্ড বায়েছত লগাওঁ আৰু যিটো কালেক্টৰ বেচ আছে সেইটোক আমি ৰিভাৰ্চ বায়েছ জাংচনত লগাওঁ ঠিক আছে ত' কি হ'ল ইয়াতে আমি এটা বেটাৰী লগাই দিলোঁ এইটো হৈ গ'ল আমাৰ এন এইটো হৈ গ'ল পি এইটো নেক্সট এন এতিয়া যেতিয়া এনটো বেটাৰী নিগেটিভৰ লগত লাগি থাকিব এনটো নিগেটিভৰ লগত লাগি থাকিলে আমি কি জানো ফৰৱাৰ্ড বায়েছ আৰু তেনেকৈ এনটো পজিটিভৰ লগত লাগি থাকিলে আমি কি জানো ৰিভাৰ্চাইজ ঠিক আছে ত' ফাৰ্ষ্ট কি হ'ব যেতিয়া এইটো এনেকৈ আমি কানেক্ট কৰিলোঁ তেতিয়া আৰু এমি এমি এমিটাৰত কি আছে আমাৰ এন টাইপত মেক্সিমাম নাম্বাৰ অফ ইলেক্ট্ৰন আছে বেচত হ'ল আছে আৰু কা কালেক্টৰত অলপ কমকৈ আমাৰ কি কিয়নো এইটো লাইটলি ডব্ড হয় ত' মডাৰেটলি ডব্ড হয় তো ইয়াতে কি কাৰণে ইলেক্ট্ৰনটো কম আছে তো যেতিয়া আমি ফৰৱাৰ্ড বাইছ এণ্ড ৰিভাৰ্ছ বাইছ কৰি দিলোঁ তেতিয়া কি হয় এই এমিটাৰ জাংচনৰ পৰা ইয়াৰ পৰা কিছুমান ইলেক্ট্ৰন আমাৰ কি হ'ব এই এই লেয়াৰটো ঠিক আছে বহুত এমিটাৰ আৰু বেচৰ মাজৰ লেয়াৰটো বহুত ঠিক আছে তো ইয়াৰ পৰা ইলেক্ট্ৰন কিছুমান আমাৰ এই পি ছাইডটোলৈ যাবলৈ ট্ৰাই কৰিব ঠিক আছে কিয় কিয়নো এইটো নিগেটিভ আছে নিগেটিভে ইয়াত থকা ইলেক্ট্ৰন নিগেটিভে এইখিনি ৰিপালচ কৰিব কৰি এইটো ফালে আমাৰ ইলেক্ট্ৰনখিনি মুভ কৰিবলৈ ট্ৰাই কৰিব ঠিক আছে যেতিয়া ইলেক্ট্ৰনখিনি এফালে যাব ট্ৰাই কৰিলে এই পি পি ছাইডত কি আছিলে হ'ল আছিলে ইয়াত থকা হ'লৰ লগত কিছুমানৰ লগত ইহঁতে কি হৈ যাব ৰিকম্বাইন হৈ যাব ঠিক আছে কিন্তু আমি কি জানো বেচত যিটো আছে ডপিং লেভেলটো বহুত কম হয় সেইকাৰণে কি হ'ব এই যিখিনি ইলেক্ট্ৰন ইয়ালৈ গৈছিলে ইয়াৰে প্ৰায় টু পাৰ্চেণ্টমান ইলেক্ট্ৰনহে এই হ'লখিনিৰ লগত আমাৰ ৰিকম্বাইন হৈ যাব ঠিক আছে ৰিকম্বাইন হৈ যোৱাৰ পাছত কি হ'ব কিছুমান ইলেক্ট্ৰন ই এই বেচ টাৰ্মিনেলটো দি এইফালে তলৰ ফালে ফ্ল' কৰি দিব ঠিক আছে ইয়াৰ পৰা ইয়াত গ'ল ইয়াতে কিছুমান হ'লৰ লগত ৰিকম্বাইন হ'ল আৰু বাকীখিনি তলফালে পঠাই দিলে ঠিক আছে তো ইলেক্ট্ৰনৰ ফ্ল'টো কেনেকুৱা হৈ গ'ল আমি কেনেকৈ দেখিলোঁ ইলেক্ট্ৰনৰ ফ্ল'টো ইয়াৰ পৰা ইয়াত গ'ল ইয়াৰ পৰা ইয়াত গ'ল ইয়াৰ পৰা এনেকৈ কৰি আছে ঠিক আছে ইলেক্ট্ৰন যদি এনেকৈ যায় তেতিয়াহ'লে আমি কি পাম কাৰেণ্টৰ ডাইৰেকশ্যনটো ইলেক্ট্ৰন ফ্ল'ৰ অপ'জিট হৈ যায় সেইকাৰণে আমি ইয়াতে এটা আই বি কাৰেণ্ট পাইছোঁ এইটো ডাইৰেকশ্যনত ঠিক আছে নেক্সট কি হ'ব যিহেতু পিট আমাৰ বহুত কম পৰিমাণৰ কনচেনট্ৰেশ্যন আছিলে হল হ'লৰ লগত কম হলৰ এমাউণ্টটো কম আছিলে তো ইয়াৰ লগত ডপিং হ'ল হৈ পেলাই ই এটা কাৰেণ্ট ফ্ল' কৰিলে নেক্সট কি হ'ব বাকী থকা ইলেক্ট্ৰনখিনিৰ ইমান বেছি থাকিব যে সিহঁতে এই লেয়াৰটো ক্ৰছ কৰি পেলাই আকৌ এইটো চাইডে এই কালেক্টৰৰ ফালে আহিবলৈ ট্ৰাই কৰিব ঠিক আছে ফাৰ্ষ্ট এইফালে আহিছিলে এইফালে গৈ এনেকৈ গৈছিলে এতিয়া কি হ'ব এই লেয়াৰটোক ভাঙি পেলাইহে এই কালেক্টৰ ফালে আহিবলৈ ট্ৰাই কৰিব যেতিয়া কালেক্টৰৰ ফালে আহিব ট্ৰাই কৰিব তেতিয়া কি হ'ব ইলেক্ট্ৰনৰ ফ্ল'টো এইটো ডাইৰেকশ্যনত হ'ল ইলেক্ট্ৰনবিলাক এনেকৈ গ'ল ঠিক আছে যেতিয়া ইলেক্ট্ৰন এইটো ডাইৰেকশ্যনত গৈ আছে আমি কি পাম কাৰেণ্টটো তাৰ অপজিট ডাইৰেকশ্যনত পাম চ' এইফালে ইলেক্ট্ৰন গৈছে এইফালে আমাৰ এটা কালেক্টৰ কাৰেণ্ট গৈছে ত' আমি ফাইনেলি কি পালোঁ এইফালে এটা কালেক্টৰ কাৰেণ্ট গ'ল এইফালে এটা বেছ কাৰেণ্ট গ'ল এই দুইটা কাৰেণ্ট মিলি পেলাই আমাৰ গোটেই ট্ৰেঞ্জিষ্টৰটোত এটা এই মিটাৰ কাৰেণ্ট এটা ফ্ল' কৰাইছে সেইকাৰণে আমি যদি চাওঁ ফাইনেলি আমি কি দেখোঁ আই ই ইকুৱেল আই বি প্লাছ আই চি এনেকৈ আমি ট্ৰেঞ্জিষ্টৰ এটা কাৰেণ্ট